খুব ধুনীয়া ডাই নুনি চাদৰ এখন চেল পাৰি, খুবেই ধুনীয়া হয়। কালাৰটো চাই চাব পাৰি, খুব ধুনীয়া হয়। আৰু লগতে এখন হ'ল ইয়াৰে মেখেলা, মেখেলাখনো খুব ধুনীয়া হয়। আৰু লগতে এইটো ব্লাউজ পিচ থাকিব। নেক্সট আৰু এযোৰ দেখাই আছোঁ, এখন পিয়ৰ ডাই নুনিৰ চাদৰ হয় চেল্ফ পাৰি, ব্লেকত আছে, খুব ধুনীয়া হয়। এইটো ইয়াৰে আঁচল। আৰু লগতে থাকিব এখন মেখেলা, আৰু সকলো কাপোৰৰে ব্লাউজ পিচটো আছেই। একযোৰ পিয়ৰ চিল্কমাৰ্কৰ ডাই নুনি হয়। নেক্সট আৰু এযোৰ দেখাই আছোঁ, এযোৰ গ্ৰীণ কালাৰত পিংক সূতাৰ কাম আছে, এযোৰ গ্ৰীণ হয় পিংক সূতাৰ, এনেধৰণে কাম আছে। আৰু লগতে থাকিব এখন মেখেলা, আৰু এইটো থাকিব ইয়াৰে ব্লাউজ পিচ, পিয়ৰ চিল্কমাৰ্কৰ ডাই নুনি। আৰু এটা খুব ধুনীয়া কালাৰ দেখাই আছোঁ, গোটেইকেইটা কালাৰে খুব ধুনীয়া, ইটোতকৈ সিটো ধুনীয়া। আৰু এইকেইটা চেল্ফ পাৰি, সকলো কাপোৰ দেখুওৱা ভিডিঅ'টোত সকলো কাপোৰেই চেল্ফ পাৰি হয়, এইটো আঁচল। আৰু লগতে থাকিব এখন মেখেলা, আৰু লগত ব্লাউজ পিচ, আৰু এটা অৰেঞ্জ কালাৰ দেখাই দিছোঁ, চেল্ফ পাৰি পিয়ৰ নুনিৰ কাপোৰ, এইটো হ'ব ইয়াৰে আঁচল। আৰু লগতে থাকিব এখন মেখেলা আৰু লগত ব্লাউজ পিচ, আৰু এযোৰ আৰু এটা কালাৰ দেখাই দিছোঁ, উল্টা হৈছে ন, আৰু এটা কালাৰ দেখাই দিছোঁ, খুব ধুনীয়া হয়। এযোৰ পিয়ৰ ডাইট নুনিৰ কাপোৰ হয়, নতুনকৈ বনাই অনা হৈছে। এখন মেখেলা লগতে এইটো ব্লাউজ পিচ, আৰু এযোৰ দেখাই আছোঁ হোৱাইটত, এযোৰ হোৱাইটত আছে, লগতে এইটো আঁচল। আৰু এখন হ'ব ইয়াৰে মেখেলা, সেইখন এইটো এইটো ইয়াৰে ব্লাউজৰ পিচ, বন্ধ কৰিছোঁ।